আজি এখন অপূরণীয় ক্ষতি আমাৰ ছবি জগতত, উজ্জ্বল নক্ষত্র খহি পৰিল। কি কব এই মুহূর্তত? আমি মর্মাহত হৈছো, সেইটো কাৰণে অসমৰ কাৰণে, অসমীয়া সংস্কৃতিৰ কাৰণে, অসমীয়া চলচ্চিত্ৰৰ কাৰণে তেওঁ যিখিনি অৱদান দি থৈ গ'ল, ই এক অপূরণীয় ক্ষতি। বহুত চেষ্টা কৰিলোঁ তেওঁক বচাবৰ কাৰণে, এই তিনিদিনে তেওঁৰ লগত যুদ্ধ কৰিলোঁ, কিন্তু অৱশেষত আমি হাৰ মানিলোঁ। কেনেকুৱা ঘনিষ্ঠ আছিল আপোনাৰ লগত? মোৰ লগত প্ৰায় 20 বছৰৰ পৰাই ঘনিষ্ঠ আছে, বহু কাম একেলগে আমি কৰিছোঁ, মোক খুব ভাল পাইছিলে। আৰু সেইকাৰণে তেওঁ ইয়াত অহাৰ আগেয়ে মোক বাৰ কৈছিলে যে মোৰ অলপ প্ৰব্লেম হ'ব, মোৰ আপুনি চিন্তা কৰিব নালাগে, যি পইচা খৰচ আছে মই চিন্তা কৰিম, মই গোটেইখিনি কৰিম, আপুনি আহি যাওক। তেওঁলোকে আহিলে আমি মানিব লাগিব এতিয়া। ঠিক আছে। গাড়িখন অলপ খালি কৰি দিয়া।
কি কব চিৰহেও জগন্নাথ আজি আমাৰ বৰ হেৰাই গ'ল কি কব ক'বলৈ একো নাই আৰু অসমীয়া ছবি জগত আমাৰ ছবি জগতখন অভিভাৱকহীন হৈ পৰিল ইয়াৰ আগতে বিজু ফুকনকে ধৰি মুনীন বৰুৱা এনেকৈ মানুহবোৰ নোহোৱা হ'ল এতিয়া নিবনুৱাও নাই গতিকে একদম খালী খালী লাগিছে চকৰুদ্ধ হৈছে একদম অসমীয়া ছবি জগতৰ কাৰণে ডাঙৰ ক্ষতি আৰু নিবনুৱা কিছুমান ইমান ভদ্ৰলোক মানুহ ইমান মানে সতেজ সদায় ইমান মৰমীয়াল ভাবিলে খুব বেয়া লাগে তেওঁ বিশেষকৈ অসমীয়া চিনেমাত তেওঁ প্ৰফেচনেল বস্তুটো তেওঁৱে প্ৰথম অনা বুলি ক'ব পাৰি কাৰণ সময়ত অহা সময়ত যোৱা শ্বুটিঙত যিটো টাইম দিয়ে তাতকৈ 10 মিনিট আগতে আহি পায় সদায় খুব দিছে ডাইলগ মুখস্থ কৰাৰ পৰা খুব প্ৰফেচনেল প্ৰথম তেওঁৱে অসমীয়া জগতত চাগে প্ৰফেচনেলিজিমটো আনিছে আৰু মই নিজেও তেওঁৰ লগত যথেষ্ট সান্নিধ্য আছিল কেনেকুৱা ঘনিষ্ঠতা আছিল আপোনাৰ লগত ঘনিষ্ঠতা মানে মই জীৱনত প্ৰথম ছবি কৰিছিলোঁ 1986ত ভূপেন হাজৰিকাৰ 86 তাত নিপনদাৰ পুত্ৰ চৰিত্ৰত অভিনয় কৰিছিলোঁ গতিকে তেতিয়াৰ পৰা একেলগে নাটক কৰিছোঁ ছাৰ বুলি এখন নাটক কৰিছিলোঁ তাৰপিছত বিভিন্ন ধৰণৰ আমি সদায় পাই থাকোঁ খুব কঠোৰ গতিকে নিপনদাৰ মৃত্যুটো মানে আমাৰ কাৰণে আমাৰ অসমীয়া ছবিৰ কাৰণে অপূৰণীয় ক্ষতি নিপনদাই য'তে আছে শান্তিৰে থাকক তাতে কামনা কৰিছোঁ Thank you.